নমস্কার বন্ধুসকল, মোৰ অন্য এটা ভিডিঅ'লৈ তোমালোকক স্বাগতম জানাইছোঁ। তো যোৱাটো ভিডিঅ'ত তোমালোকে বহুতে বহুত মৰম দিছা, তাৰ বাবে অশেষ ধন্যবাদ। তো আজি এই ভিডিঅ'টো হ'বলৈ গৈছে বিভিন্ন ধৰণৰ কুৱেশ্যন এনচাৰৰ ওপৰত, মানে তোমালোকে যিবোৰে কুৱেশ্যন সুধিছা বহুতো, তাৰ ওপৰত আজি ভিডিঅ'টো হ'বলৈ গৈ আছে। তো তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকা, কিয়নো ইয়াৰ পৰা তোমালোকে অলপ হ'লেও জ্ঞান পাবা মই ভাবোঁ। তো ভিডিঅ'টো এতিয়া আৰম্ভ কৰোঁ। তোমালোকৰ বহুতে প্ৰথমতে সুধিছা যে মেজৰ আৰু মাইনৰ কেনেদৰে ল'ব লাগিব। তো মই কওঁ তোমালোকক যে মেজৰ তোমালোকে এখন মানে টান ছাবজেক্ট বা যিখন তোমালোকে ভাল পোৱা সেইখন ল'বা, আৰু মাইনৰ দুখন মানে অলপ তোমালোকে মানে সহজ পোৱা ছাবজেক্ট ল'বা, তেতিয়া কোনো প্ৰব্লেম নহয়। আৰু তোমালোকে বহুতে সুধিছা যে যদি এইচ এছত মানে যিবোৰ ছাবজেক্ট নাথাকে সেইবোৰ মাইনৰত ল'ব পাৰিনে? তো ল'ব পাৰি, তোমালোকে চিন্তা ল'ব নালাগে। তোমালোকে যদি এইচ এছত সেই ছাবজেক্টবোৰ পঢ়াও নাছিলা, সেইবোৰ বি এত তোমালোকে পঢ়িব পাৰিবা, কোনো প্ৰব্লেম নহয় তাৰ ফলত। আৰু যোৱাটো ভিডিঅ'ত মই এটা কথা তোমালোকক কোৱা নাছিলোঁ যে তোমালোকে এডমিশ্যন ল'লে ফিজটো কেনেকৈ কম হ'ব। তো এনেই জেনেৰেল মানে যিবোৰ জেনেৰেল কেটেগৰীৰ ষ্টুডেণ্ট সেইবোৰৰ কাৰণে 5000 হয় এডমিশ্যন ফিজ। কিন্তু তোমালোকৰ যিবোৰৰ ইনকাম চাৰ্টিফিকেট থাকে, মানে যাৰ পেৰেণ্টছৰ মানে ইনকাম বিলো 2 লাখ, তো তেওঁলোকৰ বাবে ইনকাম চাৰ্টিফিকেট দিয়া হয়। আৰু ইনকাম চাৰ্টিফিকেট দেখুৱালে তোমালোকক মানে এডমিশ্যন ফ্ৰী কোটাত হৈ যায়। তো তাত বেছি মানে ফিজ নালাগে, মেক্সিমাম মানে 600 মানৰ ভিতৰত হৈ যায়। ইনকাম চাৰ্টিফিকেট কেনেদৰে পাবা তোমালোকে? তো আগতে কেনেকুৱা আছিল, ইনকাম চাৰ্টিফিকেট মৌজাদাৰে দিলে আছিল, মানে তহচিলদাৰে দিলে তোমালোকৰ ইনকাম চাৰ্টিফিকেট খাটিছিল। এতিয়া তেনেকুৱা নহয়, এতিয়া মানে তোমালোকৰ চাৰ্কল অফিচাৰ যিজন, তোমালোকৰ চাৰ্কলৰ নিজা নিজা চাৰ্কলৰ যিজন চাৰ্কল অফিচাৰ, তেওঁৰ চহী লাগিব, তেতিয়াহে তোমালোকৰ হ'ব। তো তোমালোকে যিবোৰ কাষতে চাৰ্কল অফিচ আছে বা ডি চি অফিচ আছে, তেওঁলোকৰ পৰা মানে ছিগনেচাৰ লৈহে যিখন ইনকাম চাৰ্টিফিকেট আনা সেইখন হ'ব। ফ্ৰী ৱেভাৰৰ মানে যিখন ইনকাম চাৰ্টিফিকেট তেওঁলোকে লিখি দিব, তেতিয়াহে পাবা। তো এতিয়াই তোমালোকে যদি পাৰা যোগাৰ কৰি থৈ দিয়া, কিয়নো এডমিশ্যন আৰু বেছিদিন নাই, গতিকে তোমালোকে এতিয়া যোগাৰ কৰি থৈ দিলে তেতিয়া পাই যাবা। বহুতো বস্তু তাত জমা দিব লাগিব, মানে অফিচটোত কি কি যে খাজানা দিব লাগিব, মাটিৰ ৰিচিপ্ট, এইবোৰ গোটেইবোৰ জমা দিলে তোমালোকে মানে ইনকাম চাৰ্টিফিকেটখন দিয়ে। তো তোমালোকে দুদিনমান আগতে দিব লাগিব, তাৰপিছত দুদিনৰ পিছতে তোমালোকে ইনকাম চাৰ্টিফিকেটখন পাবা। তো এডমিশ্যনৰ আগদিনালৈ ৰখি নাথাকিবা যে আজি কালি এডমিশ্যন আছে আজি মই গৈ আনিম, তেনেকুৱা নকৰিবা। তোমালোকে এসপ্তাহ বা 2 সপ্তাহমান আগতে গৈ কিনে ইনকাম চাৰ্টিফিকেটখন লৈ আনিবা, তেতিয়া তোমালোকৰ বহুত সুবিধা হ'ব। এডমিশ্যন হৈছে পলিটিকেল মেজৰ মানে ল'ব লাগে, তেওঁলোকে মানে ল'ব বিচাৰে। তো কেনেদৰে ল'ব? তো বেলেগ একো কৰিব নালাগে, পলিটিকেল চায়েন্স তোমালোকে মেজৰ চুজ কৰিলে হৈ গ'ল। আৰু পলিটিকেল চায়েন্স ল'লে কেনেকুৱা হয়? তো মই নিজে পলিটিকেল চায়েন্সত মেজৰ আছিল মোৰ, গতিকে তোমালোকে পলিটিকেল চায়েন্স পঢ়িব পৰা এখন বহুতেই ভাল ছাবজেক্ট হয়। পলিটিকেল চায়েন্সত তোমালোকে মানে কথাবোৰ জানিব পাৰিবা, ৰাজনীতি কি বা ৰাজনীতি কেনেদৰে তোমালোকে মানে কৰিব লাগে বা এতিয়া বৰ্তমান দেশৰ পৰিস্থিতি কি, সেই গোটেইবোৰ তথ্য যেতিয়া তোমালোকে পলিটিকেল চায়েন্স পঢ়িবা তেতিয়া তোমালোকে গম পাবা। আৰু পলিটিকেল চায়েন্স মানে যে অকল ৰাজনীতি তেনেকুৱা নহয়, ধৰা আমাৰ দেশত যি নিৰ্বাচন চলি আছে, অকল নিৰ্বাচন মানে ৰাজনীতি যে নহয়, সেইটো কথা তোমালোকে পলিটিকেল চায়েন্সত গম পাবা। পলিটিকেল চায়েন্স পঢ়িলে তোমালোকে আৰু বহুতো নলেজ পাবা, মানে অকল ৰাজনীতি যে ইলেকশ্যন বা দেশত যি চলি আছে সেয়াই যে অকল নহয়, বহুতো বস্তু আছে পলিটিকেল চায়েন্সত, বহুতো মানে ফাষ্ট চিলেবাছ হয়। তো তোমালোকে বহুতেই ভাল পাবা। আৰু যিবোৰে APSC UPSC কোচিং কৰিব বিচাৰা বা পিছলৈ APSC UPSC দিব বিচাৰা, তেওঁলোকে পলিটিকেল চায়েন্সটো ল'ব লাগিবই, এখন মানে নিশ্চিত ছাবজেক্ট যিখন মানে লাগিবই। তো পলিটিকেল চায়েন্স মেজৰ ল'লে তোমালোকৰ খুবেই ভাল হ'ব, চিন্তা ল'ব নালাগে। যদি তোমালোকে পলিটিকেল চায়েন্স ল'ব বিচাৰিছা, ইমান টান নহয়, মানে টান নহয় মিনছ এই নহয় যে পঢ়িব নালাগিব, পঢ়িবতো বহুতেই লাগিব, কিন্তু পলিটিকেল চায়েন্স তোমালোকে ল'ব পাৰা। আৰু মই ভাবোঁ পলিটিকেল চায়েন্স ল'লে তোমালোকৰ পিছলৈ কেৰিয়াৰটো বহুত ভাল হ'ব, যিহেতু মানে পলিটিকেল চায়েন্সখন কি বুলি গণ্য কৰা হয়, কলেজখনৰ ভিতৰত আৰ্টছৰ ভিতৰত টপ ছাবজেক্ট বুলি গণ্য কৰা হয় পলিটিকেল চায়েন্সক। যদি তোমালোকৰ পলিটিকেল চায়েন্স আছে মানে সকলো ডিপাৰ্টমেণ্টে তোমালোকক ৰেচপেক্ট কৰিব, তেনেকুৱা ধৰণৰ এটা মানে কথা আহি যায়। নিজৰ কলেজতো মই গম পাইছোঁ, যদি তোমালোকে কৈ দিয়া যে মই পলিটিকেল চায়েন্স ডিপাৰ্টমেণ্টত, তেতিয়া তোমালোকৰ মানে এটা সন্মানেই বেছি, যিহেতু তোমালোকৰ হাই যাৰ কাট অফ যায় সেইটো পলিটিকেল চায়েন্স ডিপাৰ্টমেণ্ট, মানে যিমান তোমালোকৰ বেছি নম্বৰ আৰু পলিটিকেল চায়েন্সত মানে বেছি নম্বৰ পোৱা ষ্টুডেণ্টবোৰেহে ছিট পায়। গতিকে তোমালোকে পলিটিকেল চায়েন্স নিশ্চিতভাৱে লোৱা, কোনো প্ৰব্লেম নাই, পলিটিকেল চায়েন্স ল'লে বহুতেই ভাল হ'ব। মই ক'লোঁ যে পলিটিকেল চায়েন্স মানে বহুতে ৰেচপেক্ট দিয়ে বুলি ক'লোঁ, তোমালোকে কোনো মানে ভুলকৈ নুবুজিবা। সকলোবোৰ ছাবজেক্টে নিজৰ ঠাইত বেষ্ট, যেনে জিঅ'গ্ৰাফি হওক বা ইকনমিক্স হওক, সকলোবোৰ ছাবজেক্টে টান, কিছুমান বহুতে মানে কি এটা ৰেচপেক্টিভ ডিপাৰ্টমেণ্ট সকলোৰে। তো সকলোৱে সকলোবোৰ ছাবজেক্টৰ মানে ৰেচপেক্ট কৰে, মই এইটো কোৱা নাই, তোমালোকে মানে বেয়া নাপাবা মোক, মই জাষ্ট কথাটো কৈছোঁ। যদি তোমালোকে ধৰা এতিয়া APSC বা UPSC দিবা, তাত পলিটিকেল চায়েন্স লাগিবই তোমালোকক, লগতে জিঅ'গ্ৰাফি ইকনমিক্স এইবোৰ ছাবজেক্টো লাগিব। তো মই সেই অৰ্থত কথাটো কৈছোঁ।
হয় এইটো যে বহুতরে মানে আজিকালি এপিএসসি ইউপিএসসি ড্রিম থাকে, তো পলিটিক্যাল সায়েন্সখন যেহেতু এটা মানে ইম্পর্টেন্ট সাবজেক্ট হয়, তো যিবোৰে পলিটিক্যাল সায়েন্সত মেজৰ ল'ব বিচাৰা তেওঁলোকক মই নিশ্চিতভাৱে কৈ দিব বিচাৰোঁ যে তেওঁলোকে নিশ্চিন্তে মেজৰ ল'ব পাৰা এটা বহুতে ভাল সাবজেক্ট হয় যিহেতু মই নিজে পঢ়ি পাইছোঁ। গতিকে তোমালোকে ল'বা, বা তোমালোকে এপিএসসি ইউপিএসসিৰ কাৰণে আৰু অন্যবোৰ আনবোৰ ইম্পৰ্টেণ্ট ছাবজেক্ট আছে যেনে মানে তোমালোকৰ ধৰা জিঅ'গ্ৰাফি ইকনমিক্স এইবোৰো আছে, তো তোমালোকে সেইবোৰো ল'ব পাৰা, সেইবোৰ মানে টপতে থাকে বেছিভাগ। তো বাকী গোটেইবোৰ ছাবজেক্টেই ভাল, নিজৰ নিজৰ ঠাইত সকলোকে ৰেচপেক্ট কৰিব লাগে। তো সেইটোৱে ক'লোঁ মই। কনফিউজনত আছা যে তোমালোকৰ বোলে কলেজত মিডিয়ামৰ অপশ্যনটো নাই, অসমীয়া ইংৰাজী এনেকুৱা নাই, তো তোমালোকে এইটো নাভাবে যে অসমীয়া ইংৰাজী বুলি কিবা মিডিয়াম এনেকুৱাদৰে চুজ কৰিব লাগিব, তেনেকুৱা নহয়। তোমালোকে প্ৰথমতে কলেজত গৈ ভালদৰে পঢ়িলা, যি কিতাপ যি মিডিয়ামত পঢ়া পঢ়িলা, ধৰা তাৰপিছত এক্সাম দিলা, তো এক্সামত তোমালোকে যি চুজ কৰা সেইটোৱে তোমালোকে কৰিব পাৰিবা। অসমীয়াটো লিখিব পাৰিবা নাইবা ইংৰাজীটো লিখিব পাৰিবা, তাত কোনো ধৰা বন্ধা নিয়ম নাথাকে। যিটো পেপাৰখন মানে অসমীয়াটো আহে ইংৰাজীটো আহে, তো তোমালোকে দুয়োটা মিডিয়ামৰ ভিতৰত এটা চুজ কৰি লিখিলেই হ'ল। তো প্ৰথমটো তোমালোকে ধৰা ইংৰাজীত লিখিলা, দ্বিতীয়টো তোমালোকে অসমীয়াটো লিখিব পাৰা, কোনো প্ৰব্লেম নাই। তো তেনেকুৱা অসমীয়া বা ইংৰাজী বুলি কোনো ধৰা বন্ধা নিয়ম নাথাকে, তোমালোকে যি য'ত ইচ্ছা তাতে লিখিব পাৰা। তো তেনেকুৱা কৰিলে তোমালোকৰ একো প্ৰব্লেম নহয়। সুধিছে যে অসমীয়া মানে মেজৰ ল'ব বিচাৰা, তো নিশ্চয় ল'ব পাৰা তোমালোকে, কিয়নো অসমীয়া পঢ়িলে তোমালোকৰ যিটো এটা লিটাৰেচাৰ ছাবজেক্ট হয় বহুত ভাল, তোমালোকে বহুত কথা জানিব পাৰিবা অসমীয়া বিষয়টোৰ বিষয়ে বা অসমীয়া ভাষাটোৰ বিষয়ে জানিব পাৰিবা, যিহেতু আমি অসমৰ নিবাসী। গতিকে তোমালোকে অসমীয়া ভাষাটো ক'ব পাৰিবা ভালদৰে, মানে বুজিব পাৰিবা কি বস্তুটো কি কেনেকৈ আহিল কেনেকৈ উৎপত্তি হ'ল, তো সেইবোৰ গোটেইবোৰ জানিব পাৰিবা। আৰু পিছলৈ গৈ তোমালোকে এজন ভাল ৰাইটাৰ হ'ব পাৰিবা, বা তোমালোকে বিভিন্ন ধৰণৰ কলেজত মানে প্ৰফেচাৰ কৰিব পাৰিবা। তো তেনেদৰে বহুতো স্কোপ আছে অসমীয়াটো, ঠিক তেনেদৰে এডুকেশ্যনতো আছে। এডুকেশ্যন ল'লে তোমালোকে নিশ্চয় শিক্ষক হ'ব পাৰিবা, পিছলৈ গৈ ভাল এজন প্ৰফেচাৰ হ'ব পাৰিবা, যিটো এডুকেশ্যনত পঢ়োৱা হয় কেনেদৰে মানে ছাত্ৰ ছাত্ৰীক শিক্ষকে শিক্ষা দিব লাগে। ইকনমিক্সৰ কথাটো, ইকনমিক্স পঢ়িলে তোমালোকে বেংকিং ক্ষেত্ৰত যাব পাৰা, বা পিছলৈ বিভিন্ন ধৰণৰ মানে তোমালোকৰ পৰীক্ষা আহে, ই চি এছ এক্সাম আছে, বা বিভিন্ন ধৰণৰ এক্সাম আছে, সেইবোৰত তোমালোকে ভাগ ল'ব পাৰা ইকনমিক্স ল'লে। তো তেনেকুৱা ধৰণৰ স্কোপবোৰ আছে। আৰু লগতে মই আকৌ এইবাৰ যিটো ছাবজেক্ট বেছি, মই সেইদিনা কৈছিলোঁ এম ডি চিৰ কথা, তো বহুতে কমেণ্ট দিছে যে তেনেকুৱা নহয় বুলি কিছুমানে কৈছে। তো এম ডি চিটো এম ডি চি যিবোৰে আৰ্টছ আছে তেওঁলোকে ছায়েন্সৰ ছাবজেক্ট ল'ব লাগিবই, সেইটো কম্পালচৰি, নেচাৰেল এণ্ড ফিজিকেল ছায়েন্স বুলি এটা ছাবজেক্ট সেইটো ল'ব লাগিবই যিবোৰে আৰ্টছ লৈছা। আৰু যিবোৰে ছায়েন্স লৈছা, ছায়েন্সে তোমালোকে আৰ্টছৰ এটা ছাবজেক্ট ল'ব লাগিব হিউমেনিটিছৰ, তো সেইটো কম্পালচৰি হয়। আৰু পি এইচ চিৰ ক্ষেত্ৰত তোমালোকে মানে এনভাইৰমেণ্টেল এডুকেশ্যন পঢ়িব লাগিব প্ৰথমতে, তাৰপিছত তোমালোকৰ য়োগা আহিব, তেনেদৰে বিভিন্ন ধৰণৰ তোমালোকে পঢ়িব লাগিব। আৰু তাৰ স্কিলত তোমালোকৰ মই কৈছিলোঁ স্কিল এটা মানে এইবাৰ নতুনকৈ ওলাইছে, মানে ছাত্ৰ ছাত্ৰীক কৌশলী কৰি তুলিবৰ বাবে এই ছাবজেক্টটো উৎপত্তি হৈছে। তো তোমালোকে ভালদৰে এইখনো পঢ়িব লাগিব। লগতে এই চি তোমালোকে কম্পালচৰি ইংলিছ পাবা, মানে ইংলিছ তোমালোকৰ ডেভেলপ হোৱাটো যিহেতু প্ৰয়োজনীয় এতিয়া বৰ্তমান পৃথিৱীত ইংৰাজীৰ গুৰুত্ব বহুত, গতিকে ইংৰাজী কম্পালচৰি এটা ছাবজেক্ট পাবাই তোমালোকে, তো এই চি চিখনো ল'ব লাগিব। তো এইখিনি আছিল মই আজি এইটোৱে ক'লোঁ তোমালোকক এই ছাবজেক্টকেইখনৰ কথা। চি ইউ টি দিবা, তো চি ইউ টি দিয়াবোৰকো কৈছোঁ তোমালোকে কলেজত এডমিশ্যনটো লৈ থৈ দিবা, মানে অসমৰ কলেজত, কিয়নো তোমালোকৰতো নিশ্চয়তা নাই যে পাবাই চি ইউ টিত। তো তোমালোকে এডমিশ্যনটো লৈ থৈ দিবা প্ৰথমতে, তাৰপিছত তোমালোকে চি ইউ টিবোৰ দিবা যিখন তোমালোকৰ ফেভাৰেট কলেজ, তাত ছিট পালেতো ভালেই। আৰু যদি নোপোৱা তোমালোকে ইয়াতে পঢ়িব লাগিব। তো তেনেকুৱা তোমালোকে মানে জানি ল'বা সেইটো কথা যে এটাকে ভৰসা কৰি চলি নাথাকিবা। ভিডিঅ'ৰ শেষত কওঁ যে তোমালোকে বহুতে ৰিজাল্ট জনাইছা, তো বহুতৰে ভাল হৈছে, দেখি বহুতেই ভাল লাগিছে। তো তোমালোকে বহুতে কমেণ্ট কৰিছা, তাৰ বাবে অশেষ ধন্যবাদ। আৰু চেনেলটোৰ লগত এনেদৰে জড়িত হৈ থাকিবা পিছলৈও। আৰু এতিয়া যিবোৰে ডিগ্ৰী পঢ়িবা তেওঁলোকৰ বাবে মই নোটছ দিওঁ, যিহেতু তোমালোকৰ যদি কিবা নোটছৰ প্ৰয়োজন আগৰ দৰে সুধিবা, মই নিশ্চয় দিবলৈ চেষ্টা কৰিম। লগতে এতিয়া যিবোৰে এইচ এছ দিবা তেওঁলোকৰ বাবে মই এতিয়া মানে নোটছৰ ভিডিঅ'বোৰ লৈ আহিম, তো তোমালোকে ভালদৰে চাই থাকিবা ভিডিঅ'বোৰ, তাৰ পৰা নিশ্চয় তোমালোকে উপকৃত হ'বা। তো এতিয়া আজিলৈ ভিডিঅ'টো ইয়াতে সামৰোঁ। যদি তোমালোকে ভিডিঅ'টো ভাল পালে তাক প্লিজ লাইক কৰি দিবা, আৰু কমেণ্টত জনাবা কেনেকুৱা লাগিল, আৰু চেনেলটো প্লিজ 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 ছাবস্ক্ৰাইব কৰি থৈ দিবা। আজি ভিডিঅ' চোৱাৰ বাবে অশেষ ধন্যবাদ।